কৰোণা সংক্ৰমণৰ প্ৰতিৰোধ কৰাৰ বাবেই সমগ্ৰ দেশতে বৰ্তমান লকডাউন। শোণিতপুৰ জিলাৰ জামুগুৰিহাটস্থিত কাঠবাৰী অঞ্চল তথা খনামুখ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এগৰাকী মেধাৱী যুৱক তথা শিক্ষক প্ৰিয়াংকু প্ৰতিম বৰুৱাই এক ব্যতিক্ৰমী ধৰণে 21 দিনীয়া লকডাউনৰ সময়খিনি অতিবাহিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ছ'চিয়েল মিডিয়াৰ জৰিয়তে এনেকৈয়ে অনলাইন যোগে ছাত্ৰ ছাত্ৰীসকলৰ বাবে পাঠদান কাৰ্যসূচী আৰম্ভ কৰিছে। দেখুওৱা হৈছে, ইৰিজ দেখুওৱা হৈছে, চকুৰ মণি দেখুওৱা হৈছে, আৰু এই গোটেইটো যিটো গোটেইটোক অক্ষী গোলক বুলি কোৱা হয়, অক্ষী গোলক। এতিয়া আমি আহিম অক্ষী গোলক বা আইবল বুলি কোৱা হয়। আইবলটোনো কি? আইবলটোৰ সমুখ পৃষ্ঠটো ওফন্দি থাকে। আইবলটোৰ সমুখ পৃষ্ঠটো কি হয়, বাহিৰলৈ ওফন্দি উঠা এটা স্বচ্ছ অংশ এটা সৃষ্টি কৰে। আৰু অক্ষী গোলকটো মোটামুটিভাৱে ই গোলাকাৰ হয়। অক্ষী গোলকটো কেনেকুৱা? গোলাকাৰ। অক্ষী গোলকটো গোলাকাৰ। মই এটা ছবিৰ জৰিয়তে দেখাব বিচাৰিছোঁ, এইটো চাব পাৰিব ছাত্ৰ ছাত্ৰীসকলে। এইটো অক্ষী গোলকৰ জৰিয়তে এইটো চাব পাৰিব ছাত্ৰ ছাত্ৰীসকলে, লক্ষ্য কৰিলে গম পাব এইটো গোলাকাৰ হয়। আৰু ইয়াৰ এইটো এটা কুৱেশ্যন আহে যে অক্ষী গোলকটো যিটো আইবলটো থাকে এটা গোলক হয়, গোলকৰ দৰে, আৰু সেই গোলকটোৰ ব্যাস কিমান, অক্ষী গোলকটোৰ ব্যাস কিমান বুলি যদি কেতিয়াবা কুৱেশ্যন আহে তেতিয়াহ'লে লিখিব পাৰিব যে 2.3 সেণ্টিমিটাৰ, 2.3 সেণ্টিমিটাৰ। কেতিয়াবা এই কুৱেশ্যনটো আহিব পাৰে। নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, কৰোণা ভাইৰাছ সংক্ৰমণ ৰোধৰ উদ্দেশ্যে সকলোৱে অনুৰোধ, সকলোলৈকে অনুৰোধ, ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰক। আজি আমি আগবাঢ়িছোঁ আমাৰ মানুহৰ চকু আৰু বাৰেবৰণীয়া পৃথিৱী সেই চেপ্টাৰটোৰ 3 নম্বৰ পাৰ্টলৈ। মানুহৰ চকু, 10 মানৰ মানুহৰ চকু আৰু বাৰেবৰণীয়া পৃথিৱী, তাৰ 3 নম্বৰ পাৰ্টটোলৈ আমি আগবাঢ়িছোঁ। আৰু 3 নম্বৰ পাৰ্টটোত আছে ডিছপাৰ্চন অফ হোৱাইট লাইট বাই এ গ্লাছ প্ৰিজম। এতিয়া 3 নম্বৰ এই চেপ্টাৰটোৰ 3 নম্বৰ পাৰ্টটো হৈছে ডিছপাৰ্চন অফ হোৱাইট লাইট বাই এ গ্লাছ প্ৰিজম। কৈছে যে কাঁচৰ প্ৰিজমৰ দ্বাৰা বগা পোহৰৰ বিস্ফোৰণ। এতিয়া প্ৰিজম কি? ছাত্ৰ ছাত্ৰীসকলে প্ৰিজম হয়তো তেওঁলোকে দেখিছে চাগে। প্ৰিজম কি হয় সেইখিনি গোটেইখিনি স্কুলত দেখা পাইছে। এতিয়া প্ৰিজমৰ বিষয়ে মই ইয়াত, মোৰ হাতত যিহেতু প্ৰিজম নাই গতিকে দেখুৱাবলৈ অসমৰ্থ, তথাপি ট্ৰায়াংগল আকাৰৰ হয়, মই ছবিৰ জৰিয়তে দেখাবলৈ চেষ্টা কৰিম। এতিয়া কৈছে যে ইয়াত কৈছে দ্য প্ৰিজম হেজ প্ৰবেবলি স্প্লিট দ্য ইনচিডেণ্ট ৰে হোৱাইট লাইট ইন টু দ্য বেণ্ড অফ কালাৰ্ছ। গতিকে এইখিনি পঢ়াৰ আগতে আমি এটা কথা জানিবলৈ যাওঁ, সূৰ্যৰ পৰা ৰশ্মি আহে, সূৰ্যৰ পৰা অহা পোহৰ কালাৰটো কেনেকুৱা? সূৰ্যৰ পৰা অহা পোহৰৰ কালাৰ ৰং বগা হয়, বগা পোহৰ আহে। কিন্তু এই বগা পোহৰত, এই যেতিয়া যিটো সূৰ্যৰ পৰা আহে বগা পোহৰ, আমি বগা দেখোঁ, কিন্তু আচলতে সেইটো বগা নহয়, এই 7টা ৰঙৰ সমষ্টিহে। সূৰ্যৰ পৰা অহা বগা পোহৰটো আচলতে 7টা ৰঙৰ সমষ্টি, আৰু সেই 7টা ৰং লগ লাগি এই বগা পোহৰটো গঠিত হৈছে। আমি কিছুমান প্ৰমাণৰ জৰিয়তে, যিহেতু বিজ্ঞান বুলি ক'লে প্ৰত্যেকটো বস্তু প্ৰমাণৰ জৰিয়তে হয়, আমি কিছুমান প্ৰমাণৰ জৰিয়তে এই বস্তুটো দেখাবলৈ যাম, আৰু ইয়াত ডিছপাৰ্চনৰ বিষয়েও আমি শিকিম। গতিকে এতিয়া আহিব ছাত্ৰ ছাত্ৰীসকল। জামুগুৰিহাটৰ পৰা চন্দন শৰ্মা, ৰিপৰ্ট অসম টুডে'।